আগন্তুক লোকসভা নির্বাচনত যোরহাট লোকসভা সাংসদ পদৰ বাবে কোনে লাভ কৰিব দলীয় টিকেট? শাসকীয় দলৰ বহুকেইজন টিকেটৰ দাবীদাৰে বাহৰ পাতিছে হাইকমাণ্ডৰ ওচৰত। ৰাইজে কেনেধৰণৰ প্ৰাৰ্থী বিচাৰে? লোকসভা নিৰ্বাচনলৈ আৰু বেছিদিন নাই। প্ৰতিটো ৰাজনৈতিক দলে নিজৰ প্ৰাৰ্থী প্ৰক্ষেপ কৰিব আহিবলগীয়া এই নিৰ্বাচনত। খুব কম দিনৰ ভিতৰত প্ৰকাশ কৰিব প্ৰাৰ্থীৰ তালিকা। ব্যক্তিক্ৰম নহয়, যোৰহাট লোকসভা সমষ্টি। যোৰহাট লোকসভা সমষ্টিৰ অন্তৰ্গত শিৱসাগৰ জিলাত ৰাইজে বৰ্তমানৰ সাংসদগৰাকীৰ পৰা কি পালে বা কি হেৰুৱালে? শিৱসাগৰৰ উন্নয়ন কিমান হ'ল? পৰিৱৰ্তনৰ শ্লোগান দি শাসনৰ গাড়ী দখল কৰা চৰকাৰৰ দ্বাৰা কিমান উন্নয়ন হ'ল শিৱসাগৰৰ? আগন্তুক নিৰ্বাচনত কেনেধৰণৰ প্ৰাৰ্থী ৰাইজে বিচাৰে? শিৱসাগৰবাসী ৰাইজৰ মনৰ বতৰা লৈ নাজিৰাৰ পৰা পাটকাই টিভিৰ এক বিশেষ প্ৰতিবেদন। ব্যুৰো ৰিপৰ্ট, পাটকাই টিভি। শিৱসাগৰ বা এই সাংসদজন অলপ নতুন মুখৰ হোৱাটো মনে প্ৰাণে বিচাৰিছোঁ, কিয়নো বিশেষকৈ আমাৰ শিৱসাগৰ সমষ্টিৰ পৰা এজন প্ৰাৰ্থী যোৰহাট লোকসভা সমষ্টিত প্ৰতিনিধিত্ব কৰিলে আমি আমাৰ শিৱসাগৰ সমষ্টিটোৰ যি অভাৱ অভিযোগ আছে সেই সকলোবোৰ নিৰ্মূল হ'ব বুলি ভাবিছোঁ। গতিকে আমাৰ দলে যাক নিৰ্বাচন কৰে আমি তাকেই ভোট দিম, কিন্তু আমি শিৱসাগৰৰ এজন সক্ৰিয় কৰ্মীক যোৰহাট লোকসভা সমষ্টিত নিৰ্বাচনৰ কাৰণে প্ৰক্ষেপ কৰিব বুলি আমি আশা ৰাখিছোঁ। যিহেতু আমি জানিব পাৰিছোঁ, বিশেষ কথা জানিব পাৰিছোঁ যে কি শিৱসাগৰৰ পৰা চুমি গগৈ নামটো প্ৰায় উল্লেখ কৰি হৈ আছে, তেখেতে পোৱাটো কেনেকুৱা? নিশ্চয় তেখেতে পালেও আমাৰ ভালেই লাগিব, কাৰণ তেওঁ এজন জ্যেষ্ঠ কৰ্মী বৰ্তমান যুৱ নেতা আৰু তেখেত তৃণমূল পৰ্যায়ৰ প্ৰায়বিলাক কৰ্মীৰ লগতে জড়িত হোৱা, প্ৰতিখন মিটিঙতে যোৱা আৰু মানুহৰ যিখিনি অভাৱ অভিযোগ সেইখিনি তেখেতে দূৰ কৰিবৰ কাৰণে প্ৰয়াস কৰা আৰু বুজ লোৱা আমি দেখিছোঁ। গতিকে আমি তেনেকুৱা এজন নেতাক যদি এই লোকসভা চিটৰ কাৰণে প্ৰক্ষেপ কৰে আমি নিশ্চয় সুখী আৰু আনন্দিত। বাইদেউ, যিহেতু আগন্তুক লোকসভা সমষ্টিত যোৰহাটৰ পৰা আমি এজন নতুন লোকৰ যিহেতু সন্ধান পাইছোঁ বুলি ক'বলৈ বিশেষ কথা আমি যিহেতু জানিব পাৰিছোঁ, শিৱসাগৰবাসী ৰাইজ হিচাপে আপোনাৰ কিবা হয়, আপোনালোকে এতিয়া কাৰ নাম বিশ্বস্ত সূত্রে গম পাইছে? আসলতে কথা হৈছে কি, শিৱসাগৰক উন্নয়ন লাগে, আমি উন্নয়ন বিচাৰোঁ। সেইটো আসলতে কোন দলৰ প্ৰাৰ্থী আমাৰ এইটো বিচাৰ্য নহয় প্ৰথম কথা। গতিকেলৈ কাম কৰিব পৰা ব্যক্তি লাগে, আমাৰ অধিকাৰসমূহ, আমাৰ ৰাইজৰ সমস্যাসমূহ, যিখিনি অভাৱ অভিযোগ আছে সেইখিনি কাঢ়ি আনিব পৰা এটা বলিষ্ঠ কণ্ঠ আচলতে আমাক লাগে। গতিকেলৈ প্ৰাৰ্থীজন খুব মানে সমাজৰ প্ৰতি দায়িত্বশীল হ'ব লাগিব, এক নম্বৰ কথা। আৰু সেয়াই আৰু, আমিও কোনো দলৰ হৈ বা এনেকুৱা ধৰণৰ আমি কথাটো আমি ভবা নাই যে এই দলৰ এইজনেই হ'ব লাগিব এনেকুৱা বুলি নহয়। কথাটো হৈছে কাম কৰিব পৰা লাগে আৰু শিৱসাগৰক উন্নয়নৰ দিশত আগুৱাই লৈ যাব পৰা ব্যক্তি আচলতে আমি বিচাৰোঁ। যিহেতু বাইদেউ আমি সুধিব বিচাৰিম, যদি শিৱসাগৰ উন্নয়ন প্ৰায় স্থগিত বুলি ক'ব লাগিব, তেনে ক্ষেত্ৰত বৰ্তমান যিজন ব্যক্তিৰ নাম আমি উল্লেখ কৰিছোঁ, সমীৰ গগৈ, তেখেতে এইবিলাক সমাধান কৰিব পাৰিব বুলি ভাবেনে? হয়, তেখেতক আমি দেখি আছোঁ সমাজৰ বিভিন্ন অনুষ্ঠানত, তেখেতক দেখি আছোঁ সামাজিক কামবিলাকতো, তেখেতক দেখি আছোঁ বাৰু। শিৱসাগৰ আচলতে সদায় অৱহেলিত হৈ থাকে, কিৰণটো ক'ত আচলতে সেইটো আমাৰ নিচিনা সাধাৰণ মানুহৰ পক্ষে বুজাটোতো বাৰু সম্ভৱ নহয়েই। গতিকেলৈ যিজনেই শিৱসাগৰক প্ৰতিনিধিত্ব কৰিব তেওঁলোকৰ দ্বাৰাই আচলতে এইবিলাক সম্ভৱ হ'ব বুলি আমি আশা কৰোঁ। গতিকেলৈ ভাল কথা যদি তেখেতেও এনেকুৱা ধৰণৰ এই কিৰণবিলাক যদি তেওঁলোকে উদ্ঘাটন কৰিব পাৰে, শিৱসাগৰখনক যদি আগবঢ়াই লৈ যাব পাৰে, তেখেতকো আমি স্বাগতম জনাম। কাম কৰিব পৰা খালি ব্যক্তি লাগে, বলিষ্ঠ কণ্ঠ লাগে, সেইটো আমাৰ প্ৰধান আৰু প্ৰথম কথা। সদায় শিৱসাগৰ অৱহেলিত কি কাৰণে হৈ আছে সেইটো অৱহেলিত, সেইটো আমি আমাৰ মানে চিন্তাৰ বাহিৰত আৰু, সেয়াই।